অব্যাহত আছে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা। কিন্তু বিতৰ্কই লগ এৰা নাই এই পৰীক্ষা বৰ্ষক। গণিত আৰু ৰসায়ন বিজ্ঞান পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হৈছে। গোৱালপাৰা জিলাৰ ছায়েন্স একাডেমীত এই বিতৰ্ক সংঘটিত হৈছে। হয়, বিতৰ্কই লগ এৰা নাই অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাক। গোৱালপাৰা জিলাৰ ছায়েন্স একাডেমীত গণিত আৰু ৰসায়ন বিজ্ঞান বিভাগৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ গুৰুতৰ অভিযোগ পোহৰলৈ আহিছে। আছুৰ কেন্দ্ৰীয় সভাপতি দীপাংক নাথৰ নেতৃত্বত বুধবাৰে এটা সজাতি দলে শিক্ষা সংসদৰ সচিব কমল গগৈ প্ৰশ্নকাকত ফাদিলৰ পূৰ্ণ পৰ্যায়ৰ তদন্তৰ দাবী তুলিলে। এটা চেণ্টাৰত উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ দ্বাৰা অনুষ্ঠিত কৰা দুটা পৰীক্ষাৰ কুৱেশ্যন পেপাৰ ফাদিল হোৱা বুলি যিটো বাতৰি আমি ইতিমধ্যে পাইছিলোঁ, তাৰ বিষয়ে জানিবৰ কাৰণে আমি শিক্ষা সংসদৰ সচিবগৰাকীক লগ পালোঁ আৰু সচিব ডাঙৰীয়াক আমি দাবী জনাইছোঁ যে এটা তদন্ত তেওঁলোকে অসম চৰকাৰৰ পৰা উচ্চ পৰ্যায়ৰ তদন্ত এটা ডিমাণ্ড কৰিব লাগে আৰু ইতিমধ্যে তেওঁলোকে সেই ডিমাণ্ড কৰিম বুলি কৈছে। চূড়ান্ত বৰ্ষৰ প্ৰশ্নকাকতৰ সৈতে টেষ্ট পেপাৰৰ প্ৰশ্নৰ 70% মিল। আনহাতে চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ প্ৰশ্নৰ লগত টেষ্ট পেপাৰ প্ৰশ্নৰ ভুল শুদ্ধৰ আনুপাতিক হাৰ প্ৰায় একে। ভুল কুৱেশ্যন পেপাৰ কাউন্সিলৰ ভুল কুৱেশ্যন পেপাৰৰ লগত মিলিছে। তেওঁলোকে টেষ্ট কুৱেশ্যন পেপাৰ 4টা ছেটকৈ 10টা ছেট কাটক, তাৰে ভুল কুৱেশ্যন পেপাৰ বা কুৱেশ্যনটোৰ লগত ইয়াৰ কাউন্সিলৰ ভুল কুৱেশ্যনটো কিয় একে হ'ব? ইয়াত নিশ্চয় কোনোবা এটা নেক্সাছ আছে। তো এই গোটেই বিষয়বোৰ সামৰি পেলাই এটা উচ্চ পৰ্যায়ৰ তদন্ত হোৱাটো উচিত। সমগ্ৰ ঘটনা সন্দৰ্ভত আছুৰ সজাতি দলৰ শিক্ষা সংসদৰ কৰ্তৃপক্ষৰ লগতে চৰকাৰ প্ৰশাসনক কঠোৰ সকিয়নি। আৰু আমি জানো যে এটা ভালকৈ তদন্ত কৰিলে, অসম চৰকাৰৰ সদিচ্ছা থাকিলে এনেধৰণৰ যি ব্যক্তি এনে কথাৰ লগত জড়িত আছে তাক সোনকালে উলিয়াব পৰা যাব। যোৱা কিছুদিনৰ কল লিষ্ট চেক কৰিলে ওলাই যাব যে সেই ইনষ্টিটিউটটোৰ কোনো মানুহৰ লগত এই কাউন্সিল নামৰ অনুষ্ঠানটোৰ এটা ৰাজহুৱা অত্যন্ত বিশ্বাসযোগ্যতা থাকিব লগা অনুষ্ঠান এটাৰ কিবা কোনো বিষয়া কৰ্মচাৰী জড়িত আছে নেকি, সেই কথাবোৰ ওলাই যাব। আনহাতে আছুৰ সজাতি দলেৰে হোৱা সাক্ষাৎকাৰৰ পিছতে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ সচিব কমলজিৎ গগৈ নিজৰ প্ৰতিক্ৰিয়া সংবাদ মাধ্যমৰ আগত ব্যক্ত কৰে। কালিৰ যিটো প্ৰশ্নকাকতৰ সন্দৰ্ভত আলোচনা হৈছিলে বা এইটো মানে কিছুমান ফাদিল হোৱা বুলি কৈছে, এই সম্পৰ্কে আমি আলোচনা কৰিছিলোঁ। আলোচনা কৰি তেখেতসকলে কৈছে যে এটা নিজাববীয়া তদন্ত আৰু এটা আমাৰ চৰকাৰী লেভেলৰ তদন্ত দিব লাগে। সেইটো আমি তদন্ত দিবৰ কাৰণে আমি এখন আমাৰ বিভাগীয় মানে কমিটি পাতি দিম আৰু চৰকাৰক আমি এইটো আপীল জনাম। প্ৰশ্নকাকত ফাদিলৰ এই গুৰুতৰ অভিযোগক ৰাজ্যৰ শিক্ষা বিভাগে কিদৰে গণ্য কৰে বৰ্তমান সময়ত ই বিবেচনাৰ বিষয় হৈ পৰিছে। জৱ দাসৰ সৈতে অনিমেষ নাথ, আছাম টকছ।